লৈলক আৰু মোক এৰি দিও জালা কুকুৰ এই এলেকাত আমার পার্টির লগত অন্য কোনেও ডিল করিব নোৱাৰে তহতে আমাকেই মাল বেচিব লাগিব কৈছিল নে নাই কৈছিল গণেশ ভাই কৈছিল এনে হলে কিয় কৈছিলি মাল বেচিবলৈ হ্যালো মিস্টার গগৈ খুব ব্যস্ত নেকি আরে মিস্টার মল্লিক বাপ রে বহুত দিনের মূরত কে কইছে মই পুরা পাঁচ বছর মূরত গুয়াহাটিলে আইছো পাঁচ বছর কোকসুন কেনে আছে ভালে আছো আপুনি আছো আৰু ঠিক আছে আজি বা কেলি অহা হলে ফালে এই যোৱাকালিৰ কেছটো হয় এই যে ক্ৰিমিনেল কিটা এডমিট হৈ আছে সিহঁতক চাবলৈ আহিল অ আৰে চম্পক ছাৰ কি খবৰ ভাল ছাৰ আপুনি আহিলে ভালেই হ'ল আমাৰ টীম এটা তামুলপুৰলৈ গৈ আছে আৰুতো আপুনি তামুলপুৰৰ পৰিস্থিতিৰ বিষয়ে জানেই গতিকে তেওঁলোকৰ ছিকিউৰিটিৰ বাবে কিবা এটা কৰিব পাৰে যদি ভাল হয় এই চম্পকো যাব এই টীমটোৰ লগত ঠিক আছে আপুনি চিন্তা কৰিব নালাগে মই তামুলপুৰ থানাৰ ৰচিক কৈ দিম বাৰু সহায় কৰিব নহয় মানে কিবা পাৰ্চনেল ছিকিউৰিটি ব্যৱস্থা কৰিব পাৰে নেকি আমাৰ লেডি ডক্টৰ আৰু নাৰ্ছো গৈ আছে এইটোতো কৰিব পৰা নাযাব মিষ্টাৰ গগৈ কাৰণ আপোনালোকৰ ওপৰত কোনো ডাইৰেক্ট থ্ৰেটো নাই তথাপি মই চিন্তা কৰি চাম কিবা এটা কৰিম বাইদি বাই টীমটো কেতিয়া যাব পৰহিলৈ যাব পৰহিলৈ হয় সম্পক ছাৰ ৰবিন ক'ত বাবু বাবু গৈছে দাদা ক'ত মৰি আছ তাত দিয়া আৰু কিবা এই নাই নাই নালাগে ঐ ৰচোন ই মূৰত টুপিটো লৈ কি কৰি আছে ঐ দুদিন ধৰি এনেকৈ দেখি আছো যে শুই আছে আবে ঘৰ বাৰী নাই নেকি বে শুনিব লাগিলে হাঁহি এৰি কান্দিব লাগিব বাপে মোৰ দোকানখন মচাবা
বাবা তই ভালে আছনে? মই ঠিকে আছো মা। কি অবস্থা কৰি লৈছ? ভালকে খোৱাব নকৰ নেকি? কি বেকাৰ কথা পাতি আছা? নাহা নেকি? কৈ আছো ৰব। মা তুমি যোৱা। যাম ৰসুন, ইমান দিনৰ মূৰত তোক লগ পাইছো। তুমি আহিবানে? মই যাম। এই পাগল তো আকৌ আহিল। তাকেতো, পাঁচ বছৰত একো চেঞ্জ নহলি। মানুহ বোলে বয়সৰ লগত সুধৰে। তোৰ ক্ষেত্ৰত দেখোন ওলটাহে। সবাৰ সাসপেনশ্যন। ছাৰ মই হলো ষ্ট্ৰেট ফৰৱাৰ্ড টাইপ। ইমান ৰুল ৰেগুলেশ্যনত কাম কৰিব নোৱাৰো। ষ্ট্ৰেট ফৰৱাৰ্ড, ষ্ট্ৰেট ফৰৱাৰ্ড, একশ দিম নেকি? তোৰ লগত একেলগে চাৰিজনক এপইণ্টমেণ্ট দিছিলোঁ, বাকীবিলাক চেঞ্জ হ'ল। তই কিয় নোৱাৰ ষ্টুপিড? খুৰীয়ে ফোন কৰিছিলে, ৰাতিপুৱা লগ পাইছিলি বোলে। এবাৰতো ঘৰত যাব পাৰ, তোৰ দেউতাৰ লগত প্ৰব্লেম, খুৰীৰ কি দুখ? ঐ, এয়া চাহ দিছ নে কি ঘণ্টা দিছ? চাহে দিছো ছাৰ। চাহে দিছো? তোৰ এনেকুৱা চাহ খোৱাতকে নলাৰ পানী খোৱাই ভাল। শুন, এবাৰ গৈ খুৰীক লগ কৰি আহিবি। ঐ, তোৰ এই স্পেচিয়েল চাহৰ লগত কিবা খাবলৈ দিবি নে নিদিয়? দি আছো ছাৰ, দি আছো। কজা খা দাদা, বিশ টাকা লাগবো। এইখিনি বিশ টাকা কেনেকে দাদা? বহুত দূর হয়। কি কথা কৈছ? কিলোমিটার হয় বে। হই সলো, সিনি পোয়া নাই বে। হই কুকুর, দেহাটো বনালেই নহয়, মগজটোৰো অলপ ব্যৱহাৰ শিকিবি। যিবিলাক কাম কৰ নহয়, নিজেতো ফচিবিয়ে, মোকো ফচাই মাৰিবি। আজি আজি এইটো কেছত ডেকা যদি নাথাকিলহেঁতেন, হয়তো গলিয়েহেঁতেন, মোকো বৰবাদ কৰিলিহেঁতেন। ননচেন্স। দাদা, এই মূর্তু, এই মূর্তু যদি আমার গরম হয়ে যায়, মই কি করো কি নকরো একদম উপায় না পাও। কব্জা করিবলে শিকিবি, কন্ট্রোল করিবলে শিকিবি, নহলে ফসিবি, মরিবি। আহ, মই তোর কথাই ভাবি আছি। তো কিন্তু কামটো বৰ বঢ়িয়াকে কৰিলি। পুলিশৰ এনকাউন্টাৰ বুলি গোটেই মাৰ্ডাৰটো তই দেখুৱাই দিলি। বছ, মই আছো কিহৰ কাৰণে?
থানারসিয়ে গমে না পালে মই কেসটো কেনেকে উলুতাই পেলাল। মাত্র আপুনি মোর হিসাটো না পাহরিলে হল। চিন্তা নকৰিবি, তই পয়সা কথা চিন্তাই নকৰিবি, বুঝিছ? তই মোৰ খালি কাম কৰি যা, চাবি তই কৰ পৰা কলে পৌঁছি। ৰবিনক মই পুৱা সুধিছিলোঁ, কিন্তু সি সুধিলেও একো নকয়ে যে। চম্পক খুৰী, তামোলপুৰত পঠোৱাৰ কাৰণে অকল তহঁত দুটাকে পালেনে? এছ পি ছাৰে পঠিয়াও বুলি ক'লে যিকোনো অফিচাৰ পঠিয়াব পাৰে, কিন্তু ৰবিনে যিটো কাম কৰিব সেয়া কোনো কৰিব নোৱাৰে। সেই কথা আমাৰ এওঁক বুজা, পুতেকৰ অকল বেয়া গুণহে দেখা পায়। বাপৰে, খুৰাক মই বুজাম, মোৰ ভাবিলেই ভয় লাগে। কি সাহসত যে মই এখন ঘৰত আহোঁ সেয়া মইহে জানো। সেইটো ল, সাৱধানে যাবি আৰু আমাৰ বাবাৰ খেয়াল ৰাখিবি। হ'ব, চিন্তা কৰিব নালাগে, আহিছোঁ। যা, হ'ব দে। দুটাক বোলে এছ পি অহাকালি তামোলপুৰলৈ পঠাব। মোৰ ইমান চিন্তা লাগিছে, তাত ইমান বেয়া বেয়া ঘটনাবোৰ ঘটি থাকে। গগৈ ভালে আছে? হয় ভালে আছে। মই যে কৈছিলো সাব ইন্সপেক্টর রবীন চৌধুরী। ইয়ে ও হ্যালো, আমার আজির এই টিমটোত চারিজন যাব। এয়া করবি, এয়া রাতুল গাড়ির ড্রাইভার, আর সম্পক। সম্পকক তো আপনি জানি। বাই দি ওয়ে, আপনার ডক্টর কোন? ডক্টর হে ম্যাম আহি আছে। কাশ্মীরি এওঁ তোমালোকৰ লগত যাব, সাব ইন্সপেক্টৰ ৰবি। ছাৰ, মই কোনো গুণ্ডাৰ লগত টুৰত যাব নোৱাৰোঁ। কাশ্মীৰ, তুমি এইবোৰ কি কৈছা? এওঁ গুণ্ডা নহয়তো, এওঁ তোমালোকৰ ছিকিউৰিটিৰ কাৰণে যাব। ৰবি, ৰবাচোন ৰবা, তুমি ইয়াক গুণ্ডা বুলি ক'লা যে? একচুৱেলি ছাৰ, যোৱাকালি ৰাতিপুৱা জয়ানগৰ চাৰিআলিত মই ইয়াক কেইটামান ল'ৰাৰ লগত মাৰপিট কৰা দেখা পাইছিলোঁ। অ', কালি ৰাতিপুৱা সেই স্কুটিত আপুনি আছিলে? আচলতে ল'ৰা দুজনে সেই ৰিক্সাৱালাজনক মাৰি আছিলে, সেইকাৰণে ৰবিনে গৈ সিহঁতক পিটিলে। কিন্তু ছাৰ, যিদৰে মাৰপিট কৰিছিলে এওঁকে ডাঙৰ গুণ্ডা যেন পায়। ৰবিন, তই গাইড বস।
বাৰু কোৱাচোন, তোমাৰ নামটো কি আছিল? কাশ্মীৰী। কাশ্মীৰী, কাশ্মীৰী। শুনা কাশ্মীৰী, এই মোৰ আটাইতকৈ বিশ্বাসী অফিচাৰ। অৱশ্যে ইয়াৰ কাম কৰে ষ্টাইলটো অলপ বেলেগ। বিশ্বাস কৰক গগৈ, এওঁলোকৰ ছেফটিৰ কাৰণে ইয়াতকৈ ভাল অফিচাৰ কোনো নাই, বুজি পাইছা? কানে কানে কয় তুমি বাৰু জানানে কেনে আছো গৈ, কুহুমীয়া ৰদেও জুমি জুমি চাই সুধিবনে খোজে চাগে একেটি কথাই, আকাশে য'ত গছৰ আগলি চুব ঋতু য'ত দুখে ভাগৰে শুব, আকাশে য'ত গছৰ আগলি চুব ঋতু য'ত দুখে ভাগৰে শুব, লাগে যদি তাৰ পৰা আগলৈ কোজাম যেতিয়ালৈ আমাৰে ঠিক নাই নাই নাখায় তাৰ ভোক লগা নাই বোলে, ভোক লগা নাই যদি চিপছ কিয় খাই আছে? তাৰ মুখটো ধৰিবই নোৱাৰি, কেতিয়া কি খায় একো ঠিক নাই। আনি তুৱেচোন কেকুৰি তুলৈ মেলিলে চেকুল বহু দূৰলৈ, মনৰ হে আজি ভেটি ধৰিবা নুবুজা হাথৰ ভাঙো কেনেকৈ, কেনিনো যাওঁ কেনিনো চাওঁ। মাক কিবা লাগিব নেকি? কিয় মোৰ মুখখন নাই নেকি? মই নিজে ক'ব নোৱাৰো মোৰ লগতে চেনি খোৱা কামবোৰ নকৰিবি, মই আৰম্ভণিৰ পৰা লক্ষ্য কৰি আছো তোৰ এই ইংগিতবোৰ, মোৰ লগত ভালে ভালে চলিবি নহলে কথা বেয়া হৈ যাব কিন্তু। ইমান কম মাল যে ভাই, মানে এইকেইদিন পুলিচৰ এক্টিভিটি বাঢ়িছে, এই কেছটোৰ পৰা কেইদিনমান যাব দে, চব ঠিক হৈ যাব। একেটি পথে একেটি দিশে যদিও আছো একেলগে গৈ, একেটো নহয় কেনেকৈ
নমস্কার, আপোনালোকে ভালে ভালে আহি পালে নহয়। রাস্তাটো একো অসুবিধা হোৱা নাই? নাই নাই, একো কষ্ট হোৱা নাই। পিছে আপুনি? মই মানে এই গাঁওখনৰ গাঁওবুঢ়া, মানে অনিল বড়ো। অ' হয় নেকি? আপোনাৰ কথা আমাৰ প্ৰিন্সিপাল ছাৰে কৈছে। মোকে আপোনালোকৰ থাকা খাৱা আৰু কেম্পৰ ব্যৱস্থা কৰিব দিছে। পিছে আপোনালোকৰ লগত আৰু কোন কোন আহিছে? এয়া কৰবী নাৰ্ছ, নমস্কাৰ। নমস্কাৰ, নমস্কাৰ কম্পাউণ্ডাৰ, নমস্কাৰ। আৰু এয়া আমাৰ ড্ৰাইভাৰ, নমস্কাৰ। নমস্কাৰ, নমস্কাৰ। কিন্তু এওঁ কোন? এওঁ কোনো নহয়। এই মানে মানে আমাৰ গাড়ী লগত আহিছে। হয় নেকি? ঠিক আছে, ঠিক আছে, বলক। আপোনালোকৰ থকা খোৱাৰ কেম্পটো মই দেখুৱাই দিওঁ, বলক। মোৰ লগতে চেনি খোৱা কামবোৰ নকৰিবি, নহলে দুই গলে দুই চৰ লগাম। বস্তু নমাব আহিছে। আপনার কি লাজ নাই নেকি? ৰাতিপুৱাৰে পৰাচোন গালিয়ে খাই আছে, তথাপি পিছা কৰবানে ৰে? এই এফালে আহ, এইবিলাক তই ক'ত বুজি পাবি? এইটো ছোৱালী পটুৱা টেকনিক। কি? অঁ, প্ৰথমতে খং উঠে, অঁ হে, অঁ তাৰপাছত গালি পাৰিলে, হে, অঁ তাৰপাছত ইয়াৰ হৈ যায়। আপোনালোকে ইয়াতে নাথাকি মোৰ ঘৰত থাকিলে বেছি সুবিধা পালেহেঁতেন। একো নহয়, আমি ইয়াত কামতহে আহিছোঁ, গতিকে য'ত কেম্প পাতিছোঁ তাতেই থকাটো উচিত। হয় হয়। আৰু যদি আমি নিজৰ কামত আহিলোঁ হয় তেন্তে থাকি গ'লো হেঁতেন। দিয়া দিয়া দিয়া, এইটো এইটো খেলা বস্তু নিদিওঁ। চাওঁ দিয়া, নিদিওঁ নিদিওঁ। আৰু ইয়াত থাকিলে আমাৰ কাম কৰাটো সহজ হ'ব। নিদিওঁ। দিয়া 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 দিয়া, নিদিওঁ। চাওঁ দিয়া, না না নিদিওঁ নিদিওঁ নিদিওঁ। মাইনা, এয়া আমাৰ, এয়া আমাৰ কামৰ বস্তু হয়, গতিকে ইয়াৰে খেলিব নাপায়। আৰু এটা কথা জানা, এই ঔষধে মানুহক জীৱন দান দিয়ে, বুজিলাতো? গুড গাৰ্ল। হে, ঠিক আছে, আপোনালোকৰ কিবা দৰকাৰ হ'লে মোক জনাব। হে, মই এতিয়া আহোঁ আহোঁ। তামোল এখন দে, কেনেকুৱা ভিতৰুৱা ঠাই হওক, লওক তামোল লওক। সেইকাৰণে ইয়াত স্মাগলিং কৰা বহুত সহজ, ক'ত কি হৈ থাকে একো গমেই নাপায়। ছাৰ, আপোনালোকৰ আমাৰ গাঁওখন কেনেকুৱা লাগিলে? যেনেকুৱা লাগিব লাগে তেনেকুৱাই লাগিছে। মানে ছাৰ? মানে ভাল লাগিছে। অহ, ইমান ঠাণ্ডা ঠাই গুৱাহাটীতনো এনেকুৱা ক'ত? এইফালে গ'লে জংঘল পায় নেকি? হয়, 2 কিলোমিটাৰমান গ'লে জংঘল পায়। কিয়, আপোনালোক যাব নেকি? আবেলি এপাক যাম বুলি ভাবিছোঁ। ঠিক আছে, আপোনালোকক মই ফুৰাবলৈ যাম। কিবা মেডিকেল ৰিচাৰ্চৰ কাৰণে নজৰ ৰাখিবি, হ'ব? এই শালগ
ইয়াৰ পৰা ভূটান বৰ্ডাৰ বেছি দূৰ নহয়। স্মাগলিং ইপিনে হয় চাগে? অকল ইয়াতেই নহয়, বহুত ঠাইত হয়। কি ক'ম আৰু, এই স্মাগলিঙে আমাৰ গোটেই ঠাইখিনিক দুৰ্নাম কৰি দিছে। ঠিক আছে বল। মুকুল, এ কোন এওঁলোক? এই মেডিকেল কেম্পৰ কাৰণে যে গুৱাহাটীৰ পৰা লোক আহিছে, এওঁলোক তাৰেই হয়। দাদা, আমাৰ গাঁওখন কেনেকুৱা লাগিল? বহুত ধুনীয়া। অকল সেয়াই নহয়, আৰু বহুত ভাল বস্তু আছে। কি? যদি হয় বটল খালি ব্ৰহ্মানে মেনক চিনি বৈ নোৱাৰি ঠাণ্ডা কি গৰম কি বনে যাব শৰম মোটা কি পাটনা কি হৈ যায় সদা নৰম জাদু লাগে যদি হয় পটল খালি ৰম্ভানে মেনকা ধৰি বৈ নোৱাৰি ঠাণ্ডা কি গৰম কি বনি যায় বেচৰম মোটা কি পটলা কি হৈ যায় সাৰা নৰম লালি উঠরে লালি দিবিনে ধালি আছে মোর দেহ মন হই খালি জালি সকলো জালি দুনিয়া দারি আজি আছে সকলো নাই কালি কোমল কোমল হিয়ার মরম লই ল টেনশন মেনশন সকলো সাইড করি ধ লালা লুকি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি লালা লুকি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি জলবি যৌবনরে রাগি দি দে ধালি লালুতি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি লালুতি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি জাদু জাদু লাগে যদি হয় বটল খালি ব্রহ্মানে মেনকা ধরি বই নুয়ারি ঠান্ডা কি গরম বনে যাবে শরম মোটা কি পাতলা কি হয়ে যায় সারা নরম লালা লুকি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি লালা লুকি পুতি মদিরার নশাজি জয় জয় পাতি পুতি আমার জবানি আজি Mm-hmm.
কৰবী হা ইহঁতক জগালানে অঁ চম্পক আৰু ৰাতুলক দিলো নহয় পানী এবাল্টি ঢালি সিহঁত দুটা উঠিল আৰু এই অভংটো বাপ ৰে মই তাক জগাম এ তাক দেখিলে মোৰ ভয় লাগে মেম সদায় দেখোন সি খঙতে থাকে মদ খুৱাই দেৰিলৈকে শুই থাকিব দি আছো তাক মজা सुन कामबिलक के अंदर सोलिए से आपके कृपा से बढ़िया है इसे क्यों आए ले हमको और माल चाहिए की माल 10 हाथी के दांत 20 शेर के खाल और 100 गेंडे के सिंह और चाइना में बहुत डिमांड है गणेश भाई इस बार माल हमें जल्दी चाहिए आपको जितना पैसा चाहिए उतना ले लो हम देने के लिए राजी हैं अरे आई बोले काम हो जाए इस बार माल के साथ वो भी चाहिए आइटम आइटम साला हरामी এটা কথা জানে নে আপোনালোক অহা কারণে কিন্তু আমার বিরাট ভাল হইছে কিয় জানে নে আমার ইয়াত কোনো ভাল হসপিটাল নাই আর শহর লইও রেগুলার গাড়ি নচলে কাবার বেমার হলে বিরাট বিপদ হয় কাশ্মীরি মেডাম নাহা হলে কেমতো নহালে হই কাশ্মীরি মেডাম কিন্তু সসাকে বিরাট ভাল ও এই রোগীবোর ইমান মরমেরে চায় আসলতে মেমে ইয়ালে অহা কথা নাছিলে অ পিছে কোনো সিনিয়র ডাক্তার ইয়ালে আহিবলে রাজি নহাতে মেমে আগজাসি ইয়ালে আহিলে অ হয় নেকি ইয়ার পরিস্থিতির কথা মেমে ভালদরে জানে তথাপিও হে নিজের কথা না ভাবি গাঁওবাসীর কথা ভাবি হে ইয়ালে আহিছে মেডামে তো কুয়ে থাকে আমি যদি সবে নিজের কথাই চিন্তা করু তেতিয়া হলে হে গাঁওর দুখিয়া অসহায় মানুষের কথা কাই ভাবব মেডামৰ দৰে যদি আৰু কেইজনীমান ডক্টৰ আহিলে হয় আমাৰ চিন্তাই নাছিল
কিয় খোৱা যোগাৰ চলিছে? কোনে বনাব? চিন্তা কৰিব নালাগে, কৰবিয়ে বনাব। গাঁৱৰ মানুহগিলাও সব বস্তুৰ যোগান দিয়ে গৈছে। এই আছা মাছ দি গৈছে। কি মোৰ মালটো ক'ত গ'ল? মাল কি মাল? হেই মূৰ্খ, কৰবীৰ কথা কৈছো। কি কৰবীৰ কথা কৈছো? ধৰ আপিজুলিক মাল বুলি কয় নেকি? কেনেকা বেয়া শুনি গৰু, নিজজনীক মাল বুলি ক'ব পাৰি, হলেও কৰবী মোৰ নিজৰ ভণ্টিৰ নিচিনা। ঐ তাক মাল বুলি নকবি দেই। ঐ মূৰ্খ, চবকে যদি তই ভণ্টিয়ে বনাও লাইন মাৰিবি কা গৰু? ঐ ঐ কৰবী, ই তোক মাল বুলি কৈছে। কেতিয়া ক'লোনো? কিয়া এই মাত্ৰ কোৱা নাই, পাহৰিলি না? ঐ মাল, মাল, মই মাল। আজি খানা মই বনাম। ঠিক আছে মেম। ৰন্ধা বঢ়া যোগাৰ কৰিলানে মেম? আজি ৰবিনে ৰান্ধিব বোলে। কি? অঁ সি ৰান্ধিব জানে জানো? এ মই নাজানো সি ৰান্ধিব জানে নে নাজানে। তেন্তে তুমি ৰান্ধিম বুলি নকলাগেনে? মই ৰান্ধিব যোগাৰ কৰিব ধৰোঁতে সি নিজে আহি ক'লে ৰান্ধিম বুলি, আৰু মই একো উত্তৰ নিদিয়াকৈ গুচি আহিলোঁ। যিহে মুডত থাকে মোৰ দেখিলেই ভয় লাগে। হৈছে আজি খোৱা। অ' মেম, আজি আমি খালী পেটত থাকিব লাগিব নেকি? সেই জহুটো বনালে আজি নাখাই শুব লাগিব। ব'লা। আৰু তাক ইমান ভয় খাবলগীয়া কি আছে? এ মানে সি সদায় খঙতে থাকে যে সেইকাৰণে। কি মূৰটো বা ৰান্ধি আছে সি? মেডাম কি ধুনীয়া গোন্ধ ওলাইছে, আমাৰ ছাৰে ধুনীয়া বনাব জানে। কি মজা গোন্ধ ওলাইছে। ঐ সোনকালে চাউলখিনি ধুই পেলাই দে। অঁ বাবা, আজি দেউতাৰে কঁকালত দুখ পালে অ? কেনেকে? বাথৰুমত পিছল খাই পৰিলে, ডক্টৰ আহিছিল, ঔষধ আৰু ইনজেকচন দি গৈছে। চিন্তা কৰাৰ একো কাৰণ নাই। মোৰ কি হৈছে কাকো একো ক'ব নালাগে, ফোনটো থৈ দিয়া। বাবা ভায়কৰ ছাৰ, পৃথিৱীৰ তিনিটা ৰিপে বাচি থাকিব লাগে। নুমাই যাব পাৰে খুৰা। আৰু ছেকেণ্ডটো দুই নম্বৰতে হ'ল কিন্তু গাড়ী খুৰা চলাই থাকোঁতে হয়
একদম ঠিক কথা কৈছে স্যার আপুনি একদম ঠিক কথা কৈছে মই দিছো স্যার মোৰ ঘৰ দিছে আপুনি বস্তুখিনি যে ভৰাই আছ আজি পেচেণ্ট নাচায় নেকি চাব ছাৰ আজি বোলে সেই যিসকলে আহা যাহা কৰিব নোৱাৰে সিহঁতক চাবা যাব আৰু কালি বোলে ওচৰৰ গাঁও কেইখনত যাব ঠিক আছে হ'ব ৰাতু সব ৰেডি হ'লনে মেডাম ৰেডি হৈ গ'ল জানো
বনলে উচৰে ধন খানে কোনেনো খানে কোমল কৰিতে হাই কোমল ভুলবাহে কি হৰে নুমিথা পৰহন প্ৰতিটো খোজতে দেখো ভৰি পৰে মন এতি পখিয়ে যে নিজানতো খুব খোজা পুৱাতি জগালে তিতি জোনাকিয়ে পুরি আহি মনে মনে গধুলি তু সজালে রঙেরে জাকি মারিয়ে যা খপার পালে গোপনে জোনাকিয়ে বাতে বাতে আগুয়ালে রঙেরে জাকি মারিয়ে যা খপার পালে গোপনে জোনাকিয়ে বাতে বাতে আগুয়ালে দিলাটো দেখিছে তাৰে পিছপিনে বা মানুহ থাকিবৰ কাৰণে কেনেকুৱা কেনেকুৱা ঠাই বাছি লৈছে এনেকুৱা জেগাত কি মানুহ থাকিব নোৱাৰে নেকি নহয় ওচৰে পাজৰে কোনো নাই দিনতে ভূত ওলাব দেখোন চহৰৰ ভিৰ ভাৰতকে এনেকুৱা জেগাত বেছি শান্তি এ বলক বলক তাতে গৈয়ে ৰেষ্ট ল'ম বলক কোনো কথা নাপাতিবি কি হল আগত স্মাগলাৰৰ গাড়ী আছে গাড়ী ৰবীন ক ছাৰ ইয়াত স্মাগলাৰৰ গাড়ী কেইখনমান আছে আৰু লগত নাৰায়ণ শৰ্মাও আছে শুন তোৰ লগত কোনোবা আছে নেকি গোটেই মেডিকেল টীমটো আছে তই এটা কাম কৰ টীমটোক চেফটি কেম্পলৈ লৈ যা দেখোন গুচি গল মাল লৈ আহি আছে পাই যাবি এতিয়া এইখিনিকে ৰাখ যা আইজ আই বস ইহঁতে যেনে গাড়ীত উঠা হাতডালে লৈ যা কোন তই আৰু ইয়ালৈ কিয় আহিছ ৰবিন তোৰ খা খবৰ ল'বলৈ আহিছ তই যিয়েই নহওক আজি ইয়াৰ পৰা সাৰি যাব নোৱাৰি আই মাৰ ইয়াক
ৰামদাদী তোক মই স্যার নারায়ণ শর্মা লকআপত আছে, ছোৱালী এজনী হস্পিটেলত আছে, কন্ডিশন অলপ সিরিয়াস যেন লাগে, মেডিকেললৈ পঠিয়াই দিছো, মাল বহুতখিনি পালে, কিবা ডাঙৰ ডিল হল হয় নেকি? কথাটো ময়ো ধৰিব পৰা নাই, কিন্তু পুলিচে ইমান দিন খবৰ পোৱা নাই কিয়? স্যার আমাৰ ইনফৰমেশ্যন বিলাক সিহঁতক কোনোবাই দি থাকে। এজিত? হয় স্যার। আপুনি অলপ ভিতৰলৈ যাওকচোন। ইয়েছ স্যার। অপারেশনের অকলে কিয় গেছিল স্টুপিড? সম্মুখত ক্রাইম হয়ে থাকবে আর মই বহি থাকিম স্যার। এই বলে ছুইট জাপ দিবি নাকি তই? পুলিশ অহালৈকে রয়ে থাকিলে আপনি একোই না পায়। তোক মই ঠিকই আছে নে? আপুনি চিন্তা কৰিব নালাগে, কেইদিনমান ঘৰতে আৰাম লৈ ল'বা, আপোনালোকে ঘৰতে চোৱা চিতা কৰি থাকিব আৰু মইতো আপোনালোকৰ ঘৰত গৈয়ে থাকিম, কেইটামান ঔষধ লিখি দিম, তাইক সময়মতে খোৱালে হ'ল। স্যার মই নিজেই নারায়ণ শর্মাক তাইক চুরিরে হনা দেখা পাইছিল। মই কোর্টত সাক্ষী দিম। ঠিক আছে, মোৰ বোধেৰে তুমি ইয়াত আৰু থকাটো উচিত নহব, তুমি নিজেই উইটনেছ, তোমাৰো ছেফটিৰ কথা আছে, বেটাৰ ইউ লিভ টুমৰো। নাই স্যার, মই নাযাওঁ, মই যিটো কামৰ কাৰণে ইয়ালৈ আহিছোঁ সেয়া পূৰা কৰিহে যাম, আৰু স্যার ইয়াতে কোনো ডক্টৰে আহিব নিবিচাৰে, গতিকে মই এনেকৈয়ে যদি এৰি থৈ যাওঁ এই মানুহবোৰক কোনে চাব? আৰু মোৰ বিবেকেও নকয় ইয়াৰ পৰা যোৱাটো। ঠিক আছে, তুমি যাব খোজা নাই সেয়া তোমাৰ নিজৰ কথা, আৰু অৱশ্যে ৰবিন তোমালোকৰ লগত থাকিব। স্যার ইমান অভদ্ৰ আৰু মেনাৰলেছ কিয়? কাৰোৱে কথা নুশুনে, যি ইচ্ছে তাকে কৈ থাকে, চাওকচোন ইয়াৰ স্বভাৱটো এনেকুৱাই, সেইকাৰণে ইমানবাৰ ছাছপেঞ্চনত আছে, কিন্তু ই সৎ আৰু সাহসী। এই আজি যে নারায়ণ শর্মা ধরা পড়ে, অনলি ফর হিম, পুলিশ তো পিছতে আহিল, গোটেই কামটো সিয়েই করিলে। কিন্তু স্যার নিয়ম নীতি বোলাও একটা কথা আছে। কথা তো হয়, বাট হি ইজ নট এ ট্রেডিশনাল ম্যান, আর পুলিশত এনেকুয়া মানুহে লাগে যে ভয় নকরে, সাহসী। আজিলৈকে মই যিমানবিলাক ইয়ং অফিসার পাইছো ইয়ার দরে কোনো নাই, মই তাক গালিও পাৰো, আৰু সি যিবিলাক কৰে মনে মনে মই ভালো পাওঁ,
He's a gem, you know. নাপায় নহয় এইবিলাক কৰিবলৈ ছাৰ আপুনি নহলে আমাৰ ছোৱালী আমি কেতিয়াও বিচাৰি নাপালোহেঁতেন আজি সাত দিন ধৰি আমি তাইৰ চিন্তাতে আছো ভাবিছিলো তাইকে যেনে আমি দেখাই নাপাম ছাৰ আমাৰ ছোৱালীজনীক ইহঁতে বৰ কষ্ট দিছে ছাৰ ইহঁতক আপুনি সোধাই নেৰিব আৰু ছাৰ আমাৰ গাঁৱৰ বহুত ছোৱালী ইহঁতে নাইকিয়া কৰিছে লকআপৰ ভিতৰত সোমাই আছামীক কিয় মাৰিছ আৰু আছামীক ইণ্টাৰগেট কৰাৰ নিয়ম আছে বুজিলি নিয়মৰ কথা মোক নিশিকাবি ইমান দিন নিয়মেৰে তহঁতি কি ফালিলি তই এতিয়া ছাছপেণ্ডেড অফিচাৰ তাক মাৰিব লাগিলে আমি মাৰিম আৰু তাক কিবা সুধিব লাগিলে আমি সুধিম তই নহয় নারায়ণ শর্মার ভাই কেনে হলে তুমি একে অবস্থায় চিন্তা নকৰিবি তোক মই আজি ইয়াৰ পৰা উলিয়াই লৈ যাম অলপ ঠাণ্ডা মাথাৰে কাম কৰিবি দাদা মই কিন্তু ৰবিনক মাৰি পেলাম তোক মই কিমানবাৰ কৈছো যে ভাবি চিন্তি কাম কৰিবি নহলে সব গণ্ডগোল হৈ যাব পইচা লাগে লৈ ল কিন্তু মোৰ ভাইক জামিন দে পইচাৰ কথা মোক নকবি নহলে তোকো লগাবৰ সোমাই থৈ দিম এই অচি চাপ মোক সম্ভালি কথা কবি গণেশ চিঞৰ বাখ মানুহ কৈছে কেছটো বেয়া হৈ যাব আহা ¶¶
ঐ সিগারেট আর লয়া। জি এম সিত ছোৱালীজনী মারা গৈছে, এই মাত্র খবর আছে। কেসটো দেখুন বেলেগ হয়ে গেল। অবস এতিয়া কি করব? বেল লৈ একো লাভ নহব। কি করব বস? ইয়ার পর পলাব লাগিব। পলাব কেনেকে? গোটেই পুলিশ ফোর্স থানাতে আছে, পলাব নোৱাৰিব। তার একটা প্ল্যান বনাব লাগিব। বস এটা কাম করক। কি? রবিন আর কাশ্মীরি মারি পেলাও। না না, রবিন তার হিসাব মানে বেলেগ কি করি? তো এটা কাম কর। কি বস? তুই গণেশক লগ ধর। দেখা দাদাই কি কই পঠাইছে সোনকালে ক। তোক নতুন ডিল করব মানা করেছে। আর শুন, বসে তো কেদিনমান লুকাই থাকিব কইছে। সালা কুকুরাক মই খুদাই নেরো, সালা কুত্তাই মোর দাদাক লকআপত ভরাই থৈছে। ওই মাথা ঠান্ডা কর, নহলে সব গড়বড় হয়ে যাব। বসে এনেকুয়া নাই, সিহত দুটাক মারিলে বসেই ফসিব আর কেসটু বেয়া হয়ে যাব। মই কি হাত হাবতি বই থাকিম নাকি? বসে লকআপর পড়া পলোয়া প্ল্যান বনাইছে। দাদা এইটোহে কামৰ কথাকে পঠাইছে। সালা কালিয়েই মই থানা এটাক করিম, বলো মই ভাইক মই উলিয়াই লৈ আহিম, ব্লাস্ট কৰি দিম মই কালি থানা। এই গোটাই গ্যাংটো, গোটাই গ্যাংটো রেডি কর। ওই পুরা পুলিশ ফোর্স থানা দৌড়ে আছে, আর তহত সব তাতে ফসি মরিবি। ম্যাডাম, হ্যাঁ কি ভাবি আছে? একো হোৱা নাই। যেতিয়ালৈকে মুখখন নুখুল তেতিয়ালৈকে মাৰ খায়ে থাকিবি। আজি তোৰ দিন, মাৰিল এদিন মোৰো দিন আহিব। কি কৈছ তই? ৰবিন, চালান দিয়াৰ আগতে ইয়াৰ কিবা হলে আমাৰে দিগদাৰ হব, ইয়াক নামাৰাই ভাল।
খুড়া খানা কিন্তু বেলেগ টেস্টি হৈছে। এ সঁচাই কৈছা নে ধেমালি কৰিছা? কিয় ধেমালি কৰি সঁচাই কৈছো নক কিয়? মজা খুড়া হে বঢ়িয়া এইবোৰ চব আমাৰ এওঁৰ হাতৰ যাদু বুজিছা? হ'ব হ'ব মানুহক দেখুৱাই প্ৰশংসা কৰিব নালাগে জানেনে, তেখেতে মোৰ লগত সদায় কাজিয়া কৰি থাকে। কি কয় খুড়ী, খুড়াক দেখাততো কাজিয়া কৰা মানুহ যেনেই নালাগে। তুমি ঠিক কৈছা মইনা, মই কাজিয়া নকৰো নহয়, আমাৰ এওঁহে সদায় কাজিয়া কৰি থাকে মোৰ লগত, বুজিছানে? অ খুড়া অ খুড়ী, কাজিয়া পিছত কৰবচোন, আগতে আলু আলু দিয়কচোন। ঐ অভদ্ৰ, ক'ত কি কথা ক'ব লাগে নাজানো নেকি? তাক গালি কিয় পাৰিছা? সিটো ঠিকেই কৈছে, বুঢ়া বুঢ়ী কাজিয়া চাই কি কৰিব? নহয় ঐ খুড়ী, এই আমাৰ ঘৰতো মা দেউতাই এনেকাই কৰি থাকে, সেইকাৰণে এইগিলা শুনবাই ইচ্ছা নাই আৰু। আপুনি হে মাত দিয়ক না এটা। মেডাম, আপুনি একো নক'লে যে, খাই সোৱাদ লগা নাই নেকি বাৰু? নাই, ভালেই লাগিছে। খুড়ী, আপুনি কেনেকৈ ভাত বনাইছে মোক শিকাবচোন। নিশ্চয় শিকাই দিম। ল ল শিকিল, বিয়াৰ পাছত মজা কামত দিব। কিবা দিম ভাইটি? ঐ ইমান সময় ক'ত আছিলি? ব ভাত খাই ল, আহক আহক ভাতকেইটা খাই ল। মই খাই আহিছো, আপোনালোকে খাওক। গাঁৱৰ মানুহবিলাকে মেডামক যিমান ভাল পায় আপোনাকো সিমানে ভাল পায়। আৰু এটা কথা গম পাইছে না চম্পক, গাঁৱৰ মানুহে আপোনাকেই ডক্টৰ বুলি ভাবে। নাই নাই, আমি আমাৰ কৰ্তব্যহে কৰিছো, এইটোতো আমাৰ কাম। চম্পকদা, ইমান অভদ্র কিয়? কোন কোন হব আৰু, আপোনাৰ বন্ধু? ও ৰবিন, সি সৰু পৰাই এনেকুৱা, তাৰ এই স্বভাৱটোৰ কাৰণে আজি সি ঘৰত নাথাকি অকলে থাকে। তাৰ দেউতাকে তাৰ এই মাৰপিট কৰা স্বভাৱটো একেবাৰে ভাল নাপায়। দেউতাক ৰিটায়াৰ্ড টিচাৰ, লগতে গান্ধীবাদী, কিন্তু ল'ৰা পালে একেবাৰে ওলোটা। আচ্ছা, তাৰ ঘৰত কোন কোন আছেনো? চম্পকদা, মাক দেউতাকৰ বাহিৰে এই সৰু ভাইকেইজন আছে, কলেজত পঢ়ি আছে। মাক বাপেকে তাক বিয়া পাতি নিদিয়ে কিয়? এইজনী ডাক্তৰ গ'ল, কোন ভাল ছোৱালীনো তাৰ লগত বিয়াত বহিব? কিয়, বাহিৰা দিশটোহে বেয়া, মানুহটো দেখোন ভালেই। চম্পকদা, মানে এই মই তাক সৰু পাই জানো, আজিলৈকে তাৰ কোনো ছোৱালীৰ প্ৰতি কোনো ইণ্টাৰেষ্টেই নাই। কলেজত থাকোঁতে কোনো ছোৱালীৰ ভয়তো তাৰ ওচৰতে নাহে। এবাৰ এজনী সাহস কৰি তাক চিঠি এখন দিলে, সি কি কৰিলে জানেনে? কি কৰিলে? চিঠিখন লৈ গৈ ছোৱালীজনী দেউতাকৰ হাতত দিলে। মোৰ বেমাৰ হৈছে, মই ডক্টৰক দেখাব লাগে। আপুনি কাইলৈ আহিব, আজি কেম্প সামৰিবৰ হ'ল। মই আজিয়ে দেখাম, মই আজি দেখামে।
আপুনি নিচাত আছে, আপুনি যাওক এতিয়া, কাইলে আহিব। আজি দেখো চাও এৰি দিয়ক, আপুনি কাইলে আহিব। চাও এৰি দিয়ক, আপুনি কি কৰিছে এইবোৰ? চাও এৰি দিয়ক, আজি দেখাব আহিছো মোক। চাও এৰি দিয়ক, এইবোৰ কি কৰিছে? কি হৈছে? লৈ যা, লৈ যা ইয়াক। বেয়া চেয়া নাপাব, আমাৰ গাঁৱৰ মানুহ তেনেকুৱা নহয়। ই মূৰ্খাই তেনেকুৱা কৰিছে। কান্দিছে, মোক খুলি কওকচোন। মেম, মেম এনেকৈ নাকান্দিবচোন। মই জানো আপুনি যে ৰবিনক ভাল পায়, আৰু এই গৰুটোৰ যে আপোনাৰ প্ৰতি ফিলিংছ আছে সেয়াও মই জানো। ক'তনো, মই তাক যিমানেই মৰমেৰে চাওঁ সি দেখোন কিবা অন্য ভাৱতহে থাকে। সেয়া আপুনি বুজি নাপাব, মই তাক সৰুৰ পৰা জানো। আপোনাক চাই থকা কিমানবাৰ দেখিছো। কি, কেতিয়া? অঁ কেতিয়া চাই আছিলনো? কেতিয়া মানে বহুতবাৰ দেখিছো, কিন্তু সেয়াই যে ভাল পোৱা গৰুটোৱে তাকো বুজি নাপায়। আৰু এটা কথা, সিটো আগজাচি আহি আপোনাক কেতিয়াও ভাল পাওঁ বুলি নকয়। তেনেহলে মই কি কৰো? আপুনি যদি তাক পাব বিচাৰিছে তেনেহলে আপুনি আগবাঢ়ি যাব লাগিব। হেল্ল' খুৰী, তই ভালে আছতো? আছো খুৰী। এটা কথা হ'ল নহয়। কি কথা? হেৰি নহয়, আমাৰ ৰবিনে আমাৰ কেম্পৰ ডাক্তৰ কাশ্মীৰিক ভাল পায় নহয়। নকবি হা, হে ভগৱান, হেৰি আমাৰ বাবাই বোলে কোনোবা ছোৱালীক ভাল পায়। হেই ৰব, মই ফোনটো দিছো, আপুনি কথা পাতি লওক। ধৰকচোন, ধৰক। মাজনী ভালে আছানে? তুমি গুৱাহাটীলৈ আহিলে আমাৰ ঘৰত আহিব লাগিব, কিন্তু তোমাৰ লগত মোৰ বহুত কথা পাতিবলগীয়া আছে। কি হ'ল, একো নোকোৱা হ'লা যে? মানে খুৰী,
কি কও একো ভাবিয়ে পোৱা নাই। আচ্ছা সেইবোৰ বাদ দিয়া, কোৱাচোন কোৱা, তোমাৰ আমাৰ সেই গৰুটোক ভাল লাগিছেতো? মই কওঁ দিয়ক। হেল্ল' অ' খুৰী, কিমান প্ৰশ্ন কৰেনো, গুৱাহাটী গ'লে যিমান প্ৰশ্ন কৰে কৰি থাকিব। কি হ'ল, ইয়াত বহি আছো যে? একো হোৱা নাই। হেল্ল' বাবা, কেনে আছ? ভালে আছো। অ বাবা, তোক নহয় বিচাৰি আজি ছোৱালী এজনী ফোন কৰিছিল। কি হ'ল? মা ফোনটো থোৱাচোন, মোৰ কাম এটা আছে। ৰচোন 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 বাবা, ৰচোন। কি হ'ল, তই তাইক ফোন নম্বৰ কিয় দিছিলি? কাৰ কথা কৈছ? যদি জানই কোনে ফোন কৰিছিল তেনেহ'লে তাইৰ মনৰ কথা কেলে বুজি নাপাও? মই কি বুজিব লাগে? তোৰ প্ৰতি যে তাইৰ ভালপোৱা আছে সেইটো তই বুজি নাপাও? মই নাজানো। আৰে গৰু, তাই তোক ভাল পায় সেই কথাটোহে কৈছো। আৰু মই জানো তোৰো যে তাইৰ প্ৰতি ফিলিংছ আছে, মই ভালদৰে জানো। মোৰ আগত তই মিছা কথা নকবি। মই কেনেকৈ জানিম তাই মোক ভাল পায় বুলি? এই গৰু, সকলো কথা কি কৈ ফুৰিব লাগিব? তাই চকু চাই বুজি নাপাওঁ, তই ক'ত বুজিবি? শুন, মই ভালদৰে জানো যে তই তোৰ ইমোশ্যন কেতিয়াও প্ৰকাশ নকৰ, আৰু সেইকাৰণে তাই কান্দি কান্দি আহি মোৰ আগত গোটেইখিনি কথা ক'লে। আহিলেই সুবাসত মধুরা দুরন, রঙানীলা মন বরুকাত চাষী গরন। কিবা কিবি বুঝি যদি
বুঝাবলে কিনো আছে মরমরে সাতিপা প্রতি বলে আজি দেখো আগে যে ধেমেলিয়া হে বাকি জয়রামজি কি গজব হে আপনা প্যার জয়রামজি কি তেরা হে সংসার জয়রামজি কি গজব হে আপনা প্যার জয়রামজি কি তেরা হে সংসার বসে নতুন প্ল্যান বনাইছে এই কি প্ল্যান বনাইছে তো হুনকালে ক কই আছো মাথা ঠান্ডা কর আরে তোর ফাতা লাগছে বন্ধ কর আগতে কাম তো ক পেকিং শেকিং হৈ গ'ল ন অঁ তহঁতে এটা কাম কৰিবি অঁ কওক গুৱাহাটীলৈ গ'লে মোৰ তালৈ আহিবি দুজনে আহিবি আহিম আহিম আৰু শুনচোন মাজে সময়ে ফোন কৰিবি অঁ কৰিম দিয়ক নাম্বাৰটো আছে নহয় আছে আছে কৰিবি দেই মই কৰিম নহয় আপুনিও কৰিব হয় হয় বাইদেউ বেগটো দিয়ক মেডাম এয়া আপোনাৰ কাৰণে আনিছোঁ ধন্যবাদ ধন্যবাদ হ'ব কি হয়ে আছে এইবোর ওসর যে মানুষ আছে খেয়াল আছেন নাই আপনাদের যাবলৈ রেডি হয়েছে নাকি আপনি কিন্তু আমার কারণে বড় ডর কাম এটা করলে নাই কিনো ডর কাম করল নারায়ণ শর্মাক এরেস্ট করে কম ডর কাম করলে নে আমি সদায় আপনার চির কৃতজ্ঞ হয়ে রম সেয়াই তো মূর কাম ইয়াত ধন্যবাদ দিবলে কি আছে আপনি স্বীকার নকরিলেও আমি জানো নহয় আপনি আমার কারণে কি কাম করলে আপনার কারণে
আমি কিছু গিফট লৈ আহিছো, মানে খোৱা বস্তু আনিছো। এয়া লওক। আৰু মেডাম, আপোনাক আমি কি ভাষাৰে ধন্যবাদ জনাম, আপুনি নিজৰ মানুহৰ দৰে আমাৰ ৰাইজক সেৱা কৰিলে। ইছৰাম, এইবোৰ কথা কৈ মোক লাজ নিদিব। এগৰাকী ডক্টৰ হৈ যিখিনি কৰ্তব্য কৰিব লাগে মই সেইখিনি কৰিছো। আৰু এনেও মই এই ঠাইখনৰ পৰা জীৱনৰ আটাইতকৈ ডাঙৰ গিফট লৈ গৈ আছো। মানে মানে একো নহয়। গাঁৱৰ ছোৱালীজনী মাৰ্ডাৰ হৈ গ'ল। এই তহঁতে কোনোবা দেখা পাইছ নেকি? এইফালে অহা যোৱা কৰি থকা। ঘটনাটো কেনেকে হ'ল অলপ জনাবচোন। অলপ আগতে তাই এইফালে আহিছিল ছাৰ, আৰু তাই চিঞৰ এটা শুনা পালো, আৰু তাই চিঞৰটো শুনা পাই আহি দেখো ৰবীন, গণেশৰ গেঙে থানা এটেক কৰি নাৰায়ণ শৰ্মাক পলুৱাই লৈ কি? আৰু সেইকাৰণে নিশ্চয় সিহঁতে ছোৱালীজনী ইয়াত মাৰিলে। দাদা, কি প্লেন বনাইছ? সারা পুরা পুলিশ অন্যফালে ব্যস্ত হয়ে থাকিল, আর আমি তো সহজতে জেলর পড়া জেলর থাকি প্লেন বনাব লাগে। মই তোর ব্রেইনটো বন্ধ কর থই দিছনি দাদা। ব্রেইন খটোয়া মোর কাম নহয়, আজি তো জেলর পড়া ওলাইছ, গতিকে আজি ফুর্তি করব লাগে। এই পেক বনা। চিয়ার্স। চিয়ার্স।
বসা মানুষ তো কত দাদা কুত্তাক এরি দিলে নহব কি তোক লগাবাক ফরাইছিল নহয় তাক মারি পেলাম মই এই তোক মই রাহ কি মই এই রাহ ইক মারি কিন্তু এতিয়াও সময় হোৱা নাই কালিলে বৰ্ডাৰ ক্ৰছ কৰিব লাগিব যদি সিচুৱেশ্যন বেয়া থাকে এইক ইউজ কৰি আই লৈ যাই গুৱাহাটী আহি পোৱা নাই যে কিয় বাবা কি হল তই কিয় কান্দি আছ এনেকে নকওঁ কিয় তই কিয় কান্দি আছ কাশ্মীৰ কি হল কাশ্মীৰ অকল বৰ্ডাৰটো ক্ৰছ কৰিবলৈ দে তোক মই তাতেই ৰাপ কৰিম তাৰ লগতে মই নিজে মৰি যাম তোক মই মৰিব নিদিওঁ তোক মই তাৰ বেছি দিম আৰু তাৰপিছত তোৰ লাভৰটোৰ লগত মোৰ হিচাপ পূৰা কৰিব লগা আছে সি যেতিয়া গম পাব মই ক'ত আছো তহঁত কোনো নাম আছে ইমান বিশ্বাস তার উপর হ্যাঁ পুরা গভীর প্রেম হ্যাঁ সি গমেই না পাব তার আগতে আমি কই পার হয়ে গুছি যাব আর তার পিছত এই কুত্তাক মই মারি পেলাম তুমি কব মারে সয়টা তোকে সিচুয়েশনটা কখন স্যার আমার অলরেডি অল ফোর্স লগাইছো
কিবা ইনফৰমেশ্যন থাকিলে ইমিডিয়েটলি আপোনাক জনাই দিম। ৰাইট ৰাইট। ৰবিন, চাৰ্জ পৰি কোনফালে গৈ আছে তই মোক ৰিপৰ্ট কৰিবি। ছাৰ, আপুনি বৰ্ডাৰৰ ফালে বেছিকৈ মানুহ লগাই দিয়ক। কিয়? মোৰ ডাউট হৈছে নাৰায়ণ শৰ্মা বৰ্ডাৰ পাৰ হৈ ভূটান ক্ৰছ কৰিব, নহ'লে এই জেলৰ পৰা পলালে কিয়? ৰাইট, ৰবিনে ঠিকেই কৈছে ছাৰ। আমাৰ বৰ্ডাৰত অলৰেডি আমাৰ মানুহ আছেই, মই আৰু অলপ ফ'ৰ্চ লগাই দি আছোঁ ছাৰ। অ'কে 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 ছাৰ। কণ্ট্ৰল ৰুম, মোক দুটা এক্সট্ৰা পুলিচ প্লাটুন লাগে। ইয়েছ ইয়েছ, তামোলপুৰ। ইয়া ইয়া। আপুনি বৰ্ডাৰ ক্ৰছ কৰি গুচি গলে মোকতো পইচা দিয়াৰ কোনো দৰকাৰ নাই। তই সীমা পাৰ কৰিবলৈ চেষ্টা নকৰিবি, তাৰ লগত কথা পাতি আছ গম পাইছ নহয়। মোক ধমকি দি কথা নকবি, মই নহলে আজি লকাপত পচি থাকিলি হয়। আৰু মই তোৰ সকলো চাল বুজি পাইছো, মোক এতিয়াই মাল লাগে, নহলে এছ পি আৰু ৰবিনক সকলো ইনফৰমেশ্যন দি দিম। চালা হাৰামি। দরজা কিয় বন্ধ করিলি? কাশ্মীরি কোট? মই না জানো কাশ্মীরি কোট। Stupid, you bastard! মালবিলাক পেকিং কৰা হ'লনে? হৈ গৈছে। গুড, আমি কিন্তু ৰাতিৰ ভিতৰত বৰ্ডাৰ ক্ৰছ কৰিব লাগিব, গতিকে কামবিলাক সোনকালে কৰ। হৈ যাব ভাই। আৰু তই মোৰ লগত বল, মালটো লৈ আহিবি ইয়াত। ঐ গম পালিনে ভাই কি ক'লে? মালবোৰ সোনকালে পেক কৰ। ইয়ালৈ কিয় আহিছ? তোৰ আইডেণ্টি ইয়াত নাই চালা। আ
মনে আছে তেও কিয় আহি পোৱা নাই চাই আজা কাশ্মীৰী বৰুৱা বৰ কষ্ট পাইছা নহয় প্লিজ আৰু অকণমান ধৈৰ্য ধৰা বস হে গণেশ ভাই আহি পোৱা নাই
চাবি গণেশৰ যাতে একো নহয় আৰু গণেশৰ যদি কিবা হয় তহঁতক কোনোবাই খুদাই নাই যা সিটো বচাবলৈ আহিছে নহয় তাক আজি মাৰি শেষ কৰি পেলাম কোনে কাক মাৰে চাই থাক মই কিবা ব্যৱস্থা কৰি আছো তই খালি ইয়াৰ পৰা কলে কোনে যাবি দেই ভাই তই শুন তই ইয়াতে থাকিবি কিন্তু দেই ইয়াতে বহি থাকি দে মই আহি আছো Thank you.
তুক বসে তুই মোর ভাই মারিলি তো তুকু মই সাইলম সাইলম সারা তুক গুড গুড জব সুবাসত মধুরা রুরন রঙা নীলা মন বড় কাছে চাহি গরম চল